স্বর্ণ মৃগ দিয়ানি মোর প্রাণ স্বামী মোর প্রাণ স্বামী দেখিলো হঠাতে পঞ্চবতী বনে দেখিলো হঠাতে পঞ্চবতী বনে মৃগই মোর মন নিলে হৰি ৰঘুমনি মৃগ মৃগনু হেইতো শুনা সীতা দেৱী এয়া যে অসুৰৰ মায়া কিবা চলনাৰে বনৰে মাজতে ধৰিছে মৃগৰে কায়া ধৰিছে মৃগৰ কায়া ভাই মোৰ লক্ষ্মণ কৰিলো আজি পণ যাওঁ মই মৃগৰ পাছে থাকা তুমি জানকীৰ কাষে থাকা তুমি জানকীৰ কাষে প্ৰাণৰ লক্ষ্মণ আহা বেহিলে ৰাক্ষসে আজি মোক আহা প্ৰাণৰ লক্ষ্মণ ধনু ধৰি আহা ৰক্ষা কৰা আজি মোৰ প্ৰাণ জুৱা ভাই লক্ষ্মণ শুনিছো ক্ৰন্দন পৰিছে ৰাক্ষসৰ মাজে জুৱা বীৰমণি নকৰি পলম বেৰিলে শ্ৰমিক ৰাক্ষসে হেনা কান্দিবা জানো কিয়া দাদাৰ বিপদ হোৱা নাই নহয় দাদাৰ কণ্ঠ ৰাক্ষসৰ চক্ৰান্ত ভয় নকৰিবা আঁকি দিলো ৰেখা পাৰ নকৰিবা ৰাখা মোৰে কথা আই শংকহঁতৰ কালে উতীৰ্ণ বাবাজ ঘূৰি নাহো মানে উতীৰ্ণ বাবাজ ঘূৰি নাহো মানে
লক্ষ্মণ গ'ল বনৰ মাজে ধনু ধৰি হাতে সীতাক এৰিলে আজি কুটিৰত কলে এৰাম ভিখাৰীৰ বেশেৰে আহে ৰাজা দশানন কোন আশা ভিক্ষা দিয়া নকৰি পলম কোন আশা ভিক্ষা দিয়া নকৰি পলম ছদ্মবেশী দশানন নলয় ভিতৰে দান ছদ্মবেশী দশানন নলয় ভিতৰে দান সংকটত পৰিলে আজি সীতা পাৰ কৰি ৰেখা দিলে দান ভিক্ষা লক্ষ্মণৰ কথা নাৰাখিলা অ লক্ষ্মণৰ কথা নাৰাখিলা হস্তে ধৰি নীলা টানি লংকা অধিপতি নিজ ৰূপ ধৰি এৰি দিয়া বুলি কান্দে জনক নন্দিনী ভূমিত বাগৰি নুশুনিলা দশানন সীতাৰ কন্দন অ সীতাৰ কন্দন পুষ্পকথে তুলি লয়া চলিলা লংকাত পুষ্পকথে তুলি লয়া চলিলা লংকাত